ভালকে কবি বুজিছ ঐ তই ভালকে কবি এখন ঘৰ ডাঙৰ বৰী হয় আকৌ ডাঙৰ বৰী সন্মান দিবলৈ শিকিবি মই কি মোক কি এনে আনিছে নেকি ঘৰলে বিয়া পাতি আনিছে 10টা মান মোকো এই তহঁতৰ কি হ'ল কিবা কাউৰী বাহত জুই লাগিল নেকি তহঁতৰ বোৱাৰী কি হ'ল তুমি কিহত লাগি আছানো কাম কৰি আছো মোৰ এই পাঞ্জাবীটো অকমান ধুই দিয়াচোন কি কৈছে আপুনি পাঞ্জাবী ধুই দিব লাগে নোৱাৰো মই কিয় মোৰ কি আৰু বেলেগ কাম নাই হা আপোনালোকে এইগাল কাম কৰি থাকিম চাহ ভাত চব বনাব লাগে ঘৰৰ যিমান কাম আছে চব কৰিব লাগে মই কি চাকৰণী নহয় তুমি কিয় তেনেকে কৈছা বোৱাৰী মই ডাঙৰ বোৱাৰীক কৈছিলো ডাঙৰ বোৱাৰী আকৌ তোমাৰ ওচৰলৈ পঠিয়ালে আৰু তুমিয়ে ধুই থাকা মোৰ কাপোৰ কানি সেইকাৰণে দিছিলো মই আৰু মেচিন হে চব কাম কৰি থাকিম ঘৰৰ একদম নিজে ধুক নহলে বক দিয়ক নহয় বোৱাৰী তুমি কিয় তেনেকে কৈছা বাৰু তোমালোকে ধুই নিদিলেনো কোনে ধুই দিব বাৰু নিজৰ কামবোৰ নিজে কৰক মই যদি পৰা হলে মই তোমাক কওঁনে বাৰু তেতিয়াহ'লে বককে যাওক নহয় বোৱাৰী মই ডাঙৰ বোৱাৰীক কৈছিলো ডাঙৰ বোৱাৰী আকৌ তোমাৰ ওচৰলৈ পঠিয়ালে সেইকাৰণে মই তোমাৰ ওচৰলৈ আহিছো চাওক মই এইবোৰ কাপোৰ ধুব নোৱাৰো যেনেকে আছে তেনেকে পিন্ধি থাককগে মোক নকব এইটো লেতেৰা হৈ গ'ল হে কিমান মই একেটাকে পিন্ধিয়ে থাকিম ভাল নালাগে নহয় মোৰ কি আৰু বেলেগ কাম নাই আপোনালোকৰ কাম কৰাৰ বাহিৰে আৰু এবাৰৰ পৰা এইবোৰ লৈ আহিব মোৰ ওচৰলৈ কিয় তেনেকে কোৱা হে মই যদি কৰিব পৰা হলে মই তোমালোকক কেতিয়াও মই নুসুধিলোহেঁতেন যে তোমালোকে মোৰ এইটো ধুই দিয়া সেইটো ধুই দিয়া মই কেতিয়াও নকওঁ এতিয়া মই নোৱাৰা হৈছো বুজিছা আগে পিছেনো কোনে ধুই দিয়ে মই এইটো ধুই লওঁ এতিয়া তোমালোক আহিছা কাৰণেহে মই তোমালোকক দিছো তুমিও যদি নোৱাৰা ডাঙৰ বোৱাৰীও নোৱাৰে তেতিয়াহ'লে মই কি কৰিম বাৰু যি কৰে কৰি থাকক মুঠতে মোক নকব বাৰু ঠিক আছে তেতিয়াহ'লে মই ডাঙৰ বোৱাৰীকে আকৌ এবাৰ কৈ চামগৈ বাৰু কওকগে যাওক হ'ব দিয়া মই পায়জামাটো ধুই দিব লাগে মোৰ ইমান গৰজ পৰিছে বোৱাৰী তুমি কাপোৰ মেলিয়ে আছা হ'বলা এই কাপোৰ অলপ ধুইছিলো যে তাকে মেলি দিছো আচ্ছা মোৰ এই পাঞ্জাবীটো ধুই দিয়াচোন কি কৈছে আপুনি এইটো একেবাৰে লেতেৰা হৈ গ'লহে আৰু পিন্ধিব পৰা অৱস্থাতেই নাই চোৱাচোন এয়াকে কলা চলা তেনে কোলা হৈ গ'ল একেবাৰে পিন্ধিব নোৱাৰা হলো আপুনি দেখা নাই মই অটকৰ কাপোৰ যে ধুই পেলাই মেলি দিছো এতিয়া আৰু ভিতৰৰ কাম বন কৰি পেলাইও আহিছো মই অলপ ভাবিছো বহোগৈ আপুনি এতিয়া আকৌ পাঞ্জাবীটো লৈ আহিছে হ'ব দিয়া আৰু তোমালোকে নকৰিলেতো কোনে কৰিব মই সৰু বোৱাৰীক কৈছিলো সৰু বোৱাৰীয়ে আকৌ না কৰি দিলে বোলে মই নোৱাৰো ডাঙৰজনীক কওকগৈ বৌক কওকগৈ তেনেকে ক'লে সেইকাৰণেহে মই বোলো নহয় ডাঙৰ বোৱাৰীকে কৈ আহোগৈ সেই দিয়াচোন ধুই দিয়াচোন মই নোৱাৰো ইমান কাপোৰ ধুই পেলাই মোৰ ভাগৰ লাগিছে মই নোৱাৰো সৰু বোৱাৰী চলকে যাম হয় নেকি সৰু বোৱাৰীকে কওকগে যাম সৰু বোৱাৰীক মই ক'লো তেওঁ আকৌ নোৱাৰো বুলি ক'লে তোমাৰ ওচৰলৈ পঠিয়াইছে সেয়েহে তোমাৰ ওচৰলৈ আনিলো আকৌ এবাৰ কওকগে যাওক নকওঁ মই নকওঁ তুমিয়ে ধুই দিয়াচোন আপোনাৰ যে কাম কিছুমান মই কামখিনি কৰি হোৱাৰ পিছতহে আপুনি এইবিলাক আনে নহয় বোৱাৰী তোমালোকেনো কৰি নিদিলে মোক কোনে কৰি দিব কোৱাচোন এতিয়া এই বয়সত মই বাৰু কাপোৰ মোক সৰু বোৱাৰীয়ে কৈছে যে কাপোৰ আপুনি নিজে ধুই লওক তেনেকেনো কয় নে মই কাপোৰ ধুই পেলাই আজৰি হলো গাঁৱৰ ধুলো মই এতিয়া এইবিলাক ধুম নে কওকচোন আপুনি নহয় বোৱাৰী তুমি কিয় তেনেকে কৈছা সৰু বোৱাৰী সেয়া মানুহজনীহে দেখাত মই ভাবিছো এতিয়া চাহকণ খাই পেলাই বহোগৈ আপুনি আকৌ আনিলে পাঞ্জাবীটো একেবাৰে কেংকেঙা আহিছেহে মই কৈছিলোহে আপোনাৰো কাম আৰু সময় নাই কিছুমান কাম যে লৈ আহে মোৰ বৰ খং উঠে খং নকৰিবা হ'ব দিয়ক যাওক আপুনি পাৰিলে ধুই দিয়ক মই গা পা ধুলো মই এইবিলাক কৰি থাকিব নোৱাৰো তুমিও তেনেকেহে ক'লা সেই বুঢ়া বয়সত এতিয়া আৰু মই কাপোৰ ধুই মৰিব লাগিব কেনেকেনো ধুম তই কান্দি আছ মই কালি কি হাৰিম নেকি মই হ'ল কি কচোন মোৰ অহাৰ দিন কেতিয়াবাই গ'ল মই এতিয়া কান্দিবই লাগিব এই পাঞ্জাবীটো মই সৰু বোৱাৰীক ধুবলৈ দিছিলোঁ সৰু বোৱাৰীয়ে ধুব নোৱাৰো বুলি যেনেকৈ আহিল কেনেকৈ আহিছে গোটেইজনী আহি বোলে ঘৰৰ কাম কৰি এতিয়া ভাগৰি পৰিছে মোৰ এই পাঞ্জাবীটো ধুই দিব সেইটো তাই নোৱাৰে মোক যেনেকৈ একেবাৰে কেনেকৈ আহিছে কুকুৰে কাঁইট নোখোৱা কৰিছে বুজিছ
ডাঙৰ বোৱাৰীকো মই ক'লোগৈ মোৰ পাঞ্জাবীটো লেতেৰা হৈছে হ'ব তুমি এইটো ধুই দিয়াচোন নাই তাইও নোৱাৰে বোলে টাউনীয়া বোৱাৰী নহয় গতিকে সেইকাৰণে তোক ধুবলৈ দিছে তই নোৱাৰো এই পাঞ্জাবীটো ধুব নোৱাৰিবিনে এইটো কিমান ডাঙৰ কাম কচোন তই তেনেকে কহ কেনেকে কম মই সামান্য পাঞ্জাবীটো ধুবলৈ সিহঁতৰ সময় নাই ঠিক আছে নোহোৱা নাই তহঁতৰ নিচিনা ল'ৰা বোৱাৰী থকাতকৈ নথকাই ভাল মই নিজে ধুই ল'ম মই সেই পুখুৰীত গৈ নিজে ধুই ল'ম যা নালাগে মই পাৰিম নালাগে মোক হেৰি দিব পাঞ্জাবী এটা ধুব বাহানা চা হাতটো খৰি পৰি যাব পাঞ্জাবীটো ধুলে কি হ'ল তই কিয় কান্দিছ আৰু তালে ধুবলৈ কাপোৰ শুবলৈ যা গ'ল কিনো কবি বুজিছ কি হ'ল কচোন নাকান্দিবি কচোন কি হ'ল কচোন কথাটো ক নাকান্দি নোৱাৰো বুজিছ কচোন ক এতিয়া সেই বুঢ়া বয়সত মই সেই পাঞ্জাবী চোলাটো ধুই ল'ব লাগে বুজিছ তই এইফালে ক'লৈ যাওঁ সেই পুখুৰীলৈ যা পুখুৰীত ধুই আনোগৈ দুজনীকে বোৱাৰী বুজিছ তই কাপোৰ ধুব নালাগে বলচোন তই মোৰ লগত বল মোৰ মিটিং এখন আছিল মই অকণ দেৰিকে যাম বাৰু তই বলচোন মোৰ লগত নালাগে ইহঁতক আৰু মই জামেলা নিদিওঁ হয় শুন ইহঁতক বুজাই দিব লাগিব তেতিয়াহে বুজিব নকলে নহ'ব পেটত কথা থাকিলে নহ'ব তই বলচোন মোৰ লগত তই কি বুজাবিগে মই বুজাই নোৱাৰিলো কি ক'ব লাগে মই ক'ম তই খালি মোৰ লগত আহ বলচোন হয় নেকি বল তেতিয়াহ'লে তুমি যে দেউতাক যে মোৰ ওচৰলৈ পঠিয়াই দিলা কাপোৰ ধুবলৈ কি তুমি ধুব নোৱাৰিলা হ'লা কিয় তুমিহে পঠাইছা তুমি ধুব নোৱাৰিলা মই ইমানবিলাক কাপোৰ ধুই পেলাই অকণ বহিছো তুমিতো কাপোৰ সামান্য পাঞ্জাবীটো ধুই দিব নোৱাৰিলা দেউতাক মই কি এনে থাকো ঘৰত মইতো কাম কৰো গোটেই সোপা কাম কৰি আজৰি হৈছিলোহে আহিল মোৰ ছোৱালী পাঞ্জাবীটো লৈ মোৰ ছোৱালীকে কাপোৰ পঠাই দিছিলা তুমিতো কাপোৰ ধুই আছিলা মই পঠোৱা নাই তুমিহে মোৰ ওচৰলৈ পঠিয়াই দিছিলা ডাঙৰ বৌ ওচৰলৈ যোৱা কিয় নপঠিয়াম তুমি কাপোৰ ধুই থাকোঁতে দেউতা পাঞ্জাবীটো ধুই দিব নোৱাৰিলা তুমি কি এখন ঘৰৰ কামলা পাইছা নেকি তেতিয়াহ'লে মোক কি কামলা পাইছা তুমি মই যাব কৰিব লাগে তুমিতো দেউতাই সামান্য পাঞ্জাবী এটা লৈ গৈছিলে তুমিতো ধুব পাৰা তোমাৰতো ইমান কাম নাই নহয় কি কাম নাই ক'বলৈ আহা গোটেই কাম কৰো মই এই যে পাছফালে যে কাম কৰিছিলো দেখা নাছিলা কিনো কাম কৰিছা হে এই সামান্য চাহ খাই পেলাই কাপ দুপোটামান ধুলা হে কাম তোমাৰ কথা ক'বলৈ আহা তুমি গাটো ধুবা আৰু ধুই পেলাই এই চকীখন পাই পেলাই মোবাইল চাই থাকিবা কথা ভালকে ক'বা তুমি বহি মোবাইল চাই থাকা ইয়াত গম পা গোটেই ভিতৰ কামখিনি মই কৰিলো ৰাতিপুৱা বাচন ধুলো মই এতিয়া আকৌ হেৰি কৰিলো চোতালো খাইলো তুমিনো কি কৰিলা কোৱাচোন কথা ক'বলৈ আহিছা চোতাল মই খাইলো গোটেই পিছফালৰ কাম মই কৰিলো ভিতৰৰ কাম মই কৰিলো গোসাঁই ঘৰ চাকি গছাই জ্বলোৱা নাই ইমান যদি কাম কৰিছা গোসাঁই ঘৰ চাকি গছ জ্বলোৱা নাই কিয় এতিয়ালৈকে জ্বলাম নহয় সময় আছে তোৰ জ্বলাব দিয়া মোবাইল চাওঁতে চাই থাকিবা মানে কথা ক'বলৈ আহা তুমিনো নজ্বলালা কিয় অলপ কথা ভালকে কবি বুজিছ তই ভালকে কবি এখন ঘৰ ডাঙৰ বোৱাৰী হয় আকৌ ডাঙৰ বোৱাৰীক সন্মান দিবলৈ শিকিবি মই কি মোক কি এনে আনিছে নেকি ঘৰলে বিয়া পাতি আনিছে 10টা মান মোকো তহঁতৰ কি হ'ল কিবা কাউৰী বাহত জুই লাগিল নেকি তহঁতৰ ইমান চিঞৰ বাখৰ কি হৈছে কচোন তোৰ কি হৈছে চাওকচোন তাই ওচৰলৈ দেউতাই কৈছিল ৰাতিপুৱা এই পাঞ্জাবীতে ধুবলৈ তাই নুধু বুলি কৈ পেলাই মোৰ ওচৰলৈ পঠিয়াই দিম চুপ মন থাক নাটক কৰি তোৰ আচ্ছা হেৰি নহয় সৌৰভ কত তেখেত অফিচলৈ গ'ল ৰাতুল শুনছ এইবিলাক কি হৈছে তহঁতৰ এই দেউতাৰ এই বয়সত এই কাপোৰ লৈ যে পুখুৰীলৈ যাব লগা হৈছে ধুবলৈ কাৰণটো কি কচোন কি হৈছে এটা চোলা দেউতা কি ধুলে কিবা অসুবিধা হ'ব নেকি চোলা এটা তোৰ মানুহ কেইজনী দুজনী হয় নহয় আচ্ছা সেই পুখুৰীটো কিমান গৰা কিমান খেলাই পৰি আছে তই গৈ চাইছনে বাৰু মইহে জানো সদায় মই সেইফালে অহা যোৱা কৰোঁ আৰু এই বয়সত এই মানুহটোক পুখুৰীলৈ পঠিয়াইছো কাপোৰ ধুবলৈ তোমালোকৰ লাজ লগা নাই নে বাৰু লাজ লগা নাই তোমালোক বহুত শিক্ষিত বোলে তুমি তই বিয়া পতাৰ পিছত তই কিয় এনেকুৱা হলি কচোন এই বয়সত দেউতা পুখুৰীত কাপোৰ ধুবলৈ যাব লগা হ'ল তোৰ অকণো লাজ নালাগে তোৰ কোনো বিবেক নাই তোৰ কোনো বিবেচনা নাই তই ল'ৰা নামত ডাঙৰ ল'ৰা নামত তোৰ কলংক তই কামটো ভাল নকৰিলি বুজিছনে তই লেকাম টানি ধৰিব লাগে ইহঁতক কি কৰিব লাগিছিল কি কৰিব লাগিছিল ইমান শিক্ষিত বহি তোমালোকৰ বেয়া নালাগিল নে এই এটা পাঞ্জাবী ধুবলৈ তোমালোকৰ কি হাত খান খহি পৰিব নে হাত খান ছিগি পৰিব
এই দেউতাক এই বয়সত কাপোৰ ধুবগে লাগে পুখুৰীত এই দুইজনীকে বোৱাৰী থাকোঁতে এই সাধাৰণ পাঞ্জাবীটো তোমালোকে ধুব নোৱাৰিলা তোমালোকে কি শিক্ষা লৈ আহিলা কোৱাচোন তোমালোকেতো ঢেৰ কোৱালিফিকেশ্যন হা এৰা এই কাপোৰযোৰ পিন্ধিলে আচল মানুহ নহয় এই অন্তৰখন লাগিব গতিকে তোমালোকে অকণ ভাবিব লাগিছিল এই দেউতাৰ এটা পাঞ্জাবীয়ে তোমালোকে যে বিহুৱে সংক্ৰান্তি যেতিয়া কাপোৰ ধুবলগীয়া হ'ল তেতিয়া তোমালোক দুইজনক চুলি লাগে এদিন তোমালোক বুঢ়া নহ'বা তোমালোক কাৰোবাৰ আইতা নহ'বানে বাৰু হা তেতিয়া তোমালোকক যদি এই ব্যৱহাৰ কৰে তেতিয়া তোমালোকে কেনেকৈ সহ্য কৰিবা হা কেনেকৈ সহ্য কৰিবা কোৱাচোন হা অকণমান বুজ বিবেচনা থাকিব লাগে মানুহে মানুহ ভাবিব লাগে বুঢ়া হ'ল বুলি ইমান বেয়া ব্যৱহাৰ কৰিব নালাগে গম পাইছা নাই কথাটো মনত ৰাখিবা আৰু শুনাই তই অলপ ঠিক হ তইতো আগতে ভাল আছিলি এতিয়াহে কিবা কিবি হ'লি বিয়াৰ পতাৰ পিছত কিন্তু এটা কথা মনত ৰাখিবি বালিলে যি পাত সেই সুগ্ৰীৱলৈকো সেই পাপ কথাটো তই মনত ৰাখিবি বুজিছনে নাই